বন্ধুসকল এটা খুব সুন্দর ৰাতিপুৱা আপোনালোক সকলোকে স্বাগতম জনাইছো এই সুন্দর পুৱাত বহুত ভাল লাগিছে আজি ৰাতিটো গৰমত শুব পৰা নাই এতিয়া সোনকালে উঠি আহিছো এতিয়া 4টা বাজি 25 মিনিট গৈছে এতিয়া খুব ধুনীয়া বতাহ হেঁচাটি মাৰিছে মই ইয়াৰ গেটৰ মুখলৈ গুচি আহিছোঁ আপোনালোকে দেখিছে গেটৰ মুখলৈ গুচি আহিছোঁ আৰু সন্মুখতে এয়া কঠীয়া পাৰিছে বোকা ৰুবলৈ আৰু চাওক কি ধুনীয়া এছাটি বতাহ মাৰিছে গছ লৈছে দেখিছেনে কি ধুনীয়া এছাটি বতাহ মাৰিছে তামোলৈছে বহুত ভাল লাগিছে সুন্দৰ ৰাতিপুৱাটো উপভোগ কৰক আপোনালোকে মই দুয়ে খোজকাঢ়ি ওলাই আহিছোঁ আৰু মোৰ দেউতা মাক এনেকৈ ৰখা আছে মই আপোনালোকক আগতে এটা ভিডিঅ'ত দেখাইছিলো নাই জানো তাৰপিছত বন্ধুসকল এতিয়া অকণমান প্ৰাতঃ ভ্ৰমণত যাওঁ আহক কুলি চৰাই দুজনীমান আছে ৰাতিপুৱা মৌ বৰষে ইমানেই ভাল লাগে এই শুকান গছপাতটো সৰি পৰিছে আপোনালোকে দেখিছে কুলি চৰাইকেইজনীয়ে খুব মাতিছে বহুত এটা সুন্দৰ পৰিৱেশ ৰাতিপুৱা সময় ট্ৰেক্টৰ এখন পাৰ হৈ গৈছে ৰাস্তাইদি বতৰটো অলপ ঠাণ্ডা পেলাইছে এফালে ক'লা হৈ আহিছে খুব সম্ভৱ বৰষুণ এচাতে দিব যেন লাগিছে ৰাতিটো মানুহ শুব পৰা নাই এতিয়া বতৰটো ঠাণ্ডা পৰিছে মানুহবোৰ চব ওলাই আহিছে ৰাতিপুৱা ঠাই ঘৰ খাইছে মানুহে চোতাল খাইছে বহুত সুন্দৰ এটা পৰিৱেশ ৰাতিপুৱাই ল'ৰা ছোৱালীবোৰ ক্লাছলৈ গৈছে উঠি ৰাতিপুৱাই 5টা বজাৰ পৰা কাৰোবাৰ ক্লাছ আছে ক্লাছত গৈছে মই ৰাস্তাত এয়া প্ৰাতঃ ভ্ৰমণ কৰি আছোঁ কিন্তু বহুত ভাল লাগিছে মনটো ফ্ৰেছ হৈ গৈছে ৰাতিপুৱাই ইমান এটা সুন্দৰ ৰাতিপুৱা উপভোগ কৰিছোঁ আপোনালোকে এই ভিডিঅ' যোগেদিয়ে উপভোগ কৰক আৰু এখন মই পঢ়া স্কুল মই আজি নিমন্ত্ৰণ আছে এই গুণোৎসৱ পাতিছে গুণোৎসৱলৈ মোক আজি নিমন্ত্ৰণ জনাইছে নিশ্চয় আহিম আৰু বন্ধুসকল আজি ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব বিশেষ এটা খাচ নহয় যদিও কিন্তু বহুত ভাল লাগিব কালোৱা এইটো আমাৰ কালো এই মোৰ লগত লাগিছে আমাৰ মানুহ এয়া শুই উঠিলে শুই উঠিহে বাহনীটা হাতত লৈ চক চক মাৰিছে বন্ধুসকল আজি আপোনালোকক খুব সুন্দৰ এটা ৰাতিপুৱা দেখালোঁ ৰিপ ৰিপ মলয়া কুলি মাত কেতেকী মাত নানা ধৰণৰ চৰাই মাত সৈতে ৰাতিপুৱাটো বহুত ভাল লাগিলে এ ফিউ মমেণ্টছ লেটাৰ বন্ধুসকল এইটো এটা বেলেগ প্ৰজাতিৰ কলপুলি কলপুলিটো মই ৰুবলৈ আনিছোঁ পানীগাঁৱৰ পৰা এই কলপুলিটো ৰোৱাৰ আগতে মই এটুকুৰা কাটি লওঁ বুঢ়া হৈ আছে ইয়াত এটুকুৰা কাটি লওঁ তাৰপিছত মই কলপুলিটো ৰুইছোঁ এতিয়া এই কলপুলিটো কাটি লওঁ মই পাৰ কৰিব লাগিব ভালকে পাত এতিয়া কলপুলটো ৰৈ লওঁ আহক বন্ধুসকল ৰাতিপুৱা এটা কলপুলি ৰুলোঁ এই কলপুলিটো মানে এটা বেলেগ প্ৰজাতিৰ কলপুলি এই কলপুলিটো পানীগাঁৱৰ পানী ৰুইছোঁহি এইটো সেন্দুৰি কলপুলি কয় সেন্দুৰ লেখীয়া ৰঙা হৈ যায় গছজোপাও ৰঙা কলটোও ৰঙা কোষণ থৈ লৈছোঁ
กติกามอขับรถไปสิลูกขายขบถลากิเลสเหตุการณ์มอรู้อีลูกอาหกกูลูกหกวันอาทิตย์ขบคุณดอร์ที่ปัตุอาปนัลกุลอยากบ้าหลุกอาปนัลกุลจะดีวิดีโอที่ใช้ถลพัลเลแต่ถ้าหัวเล่พลีสไลค์คอมเมนต์แชร์อารุสับสไครป์กุยดีวะขอบคุณมาก